নহয় ৰবা, বহু দিনৰ মূৰত গাঁওখন দেখি বৰ ভাল লাগিছে হে। সেয়েহে এবাৰ হেঁপাহ পলুৱাই চাই লৈছো। গাঁৱলৈ আহিছে যেতিয়া দেখিবই নহয়। এনেকৈ বাটতে গাড়ীৰ পৰা নামি চাবলৈ কিটো আছেনো? এই গাঁওখন এৰি থৈ যোৱাৰ পিছত আজি ইমান বছৰৰ মূৰত আহি ইয়াত ভৰি দিছোহি। গাঁওখন কিন্তু একেই আছে। হ'ব, এতিয়া গাঁৱৰ সৌন্দৰ্য চাবলৈ এৰি গাড়ীত উঠকহি। আগতে ইয়ালৈ অহাৰ উদ্দেশ্যটো পূৰা কৰি লওক। এৰা, প্ৰথমে মালতীৰ খবৰটোকে লৈ আহোঁগৈ। আজি কেনেও ওলাই নেযাওঁ নেকি পিতাই? কি হ'ল, একো নেমাতিলি যে? কাম থাকিলেহে ওলাই যাম। বাছৰ মালিকে বাছখন গেৰেজত পেলাই থোৱা 10 দিন হ'ল। বাছখন গেৰেজৰ পৰা নোলোৱালৈকে আমাৰ ড্ৰাইভাৰ, হেণ্ডিমেন, কণ্ডাক্টৰ কাৰো একো কাম নাইকিয়া হ'ল। ইফালে মাৰো দেখোন গাটো ভাল নহয় হ'লো। তাকে, পেটৰ বিষটো দেখোন মাজে মাজে হৈয়ে আছে। টাউনৰ ডাক্তৰক দেখুৱাই কিবা বেলেগ ঔষধ খুওৱাৰ ব্যৱস্থা কৰা হলে ভাল আছিল নেকি? মাজনী, এইটো সর্বেশ্বৰ দত্তৰ ঘৰ হয়নে?
হয়, কিন্তু আপোনালোক? তুমি তেও কি হোৱা? মই তেখেতৰ ছোৱালী। কি কলা? তুমি মালতীৰ ছোৱালী? আচৰিত, ইমান ডাঙৰ হলা তুমি। তোমাৰ নাম খেৱালি নহয় জানো? হয়। তুমি জানানে মাজনী, তোমাৰ এই নামটো কোনে দিছিল? তোমাৰ মাৰাক মোৰ ঘৰৰ পৰা মই নিজ হাতে সম্প্ৰদান দিছিলোঁ, বুজিছা? তোমাৰ জন্মৰ পিছতে এই নামটো ময়েই আহি তোমাক দি থৈ গৈছিলোহি। কোন শ্ৰেণীত পঢ়ি আছা? ক্লাছ টেনত। আহকচোন ভিতৰলৈ আহক। পিতাই, অ পিতাই। ছাৰ, আপোনালোক ইয়াত হঠাৎ এনেকৈ ক'ৰ পৰা কি মন কৰি ওলালহি? এৰ, এয়া কোন চিনি পাইছনে নাই? তাই কেনেকে চিনি পাব? এই মাত্ৰ চিনাকিটো দিছোহে মই তাইক। পিছে ৰবাচোন সৰ্বেশ্বৰ, তুমিতো এইটো বৰ ডাঙৰ অপৰাধ কৰিছা। জানো ছাৰ, বিমলৰ মুখত খবৰ পালো মালতী হেনো বহুদিন অসুখত ভুগি আছে। তুমিতো মোলৈ খবৰ এটা পঠাব পাৰা। ছাৰ আগতে আহকচোন, বহিলকি আহক। ছাৰ, বাইদেউ। মালতী, ছাৰ, এয়া কি অৱস্থা কৰিলি তোৰ দেহাটোৰ? মোৰ অসুখ যদি ইমানো বেছি, তই মোলৈ খবৰ এটা পঠোৱা নাছিলি কিয়? কি গতি কৰিলি চেহেৰাটো? মোৰ অসুখ উৎকল ভাল নহ'ব ছাৰ। সৰ্বেশ্বৰ ছাৰ, তৎক্ষণাত তাইৰ কাপোৰ কানিবিলাক বান্ধি সাজু হোৱা। এতিয়াই মোৰ গাড়ীত মই তাইক হস্পিটেললৈ লৈ যাম। ঘৰত কোনো নাই নহয়? নাই। অকলে আছ তাৰমানে? অকলে, একেবাৰে অকলে, একেবাৰে অকলে। ৰাতিপুৱাতে চাই গাড়ীত উঠি কেনিবা ওলাই যোৱা দেখি মনটো একেবাৰে উচপিচাই আছিলো। কেলেবা উচপিচাই আছিল? সেইটো নুবুজনে তোক লগ পাবলৈ আকৌ। ইছ, ইমানকৈ যদি উচপিচাই আছিলে ইমান পৰ অহা নাছিলে কেলে? কেনেকৈ নো আহ, বাইদেউ যে ছাৰৰ লগত ওলাই গৈছে গমেই পোৱা নাছিলো নহয়। গাড়ীখন ওলাই যাওঁতে নজৰ মাৰিব নোৱাৰো নেকি? বাৰু বাৰু হ'ব দে, এতিয়া আহিছোতো। ভিতৰলৈ আহিবিনে? নোসোমাও যদি আহিছিলে কেলে? সেইটো তোক বুজাব লাগিবনে? এই তোক এবাৰ কাষৰ পৰা চাই যাবলৈ পালে মনটো একেবাৰে হেৰি হেৰি লাগে। কেলে হেৰি হেৰি লাগে? তাইজনী হেৰি মানে নুবুজ নেকি? আৰু যাম তেনেকে শক্তি খেলৰ নিচিনা চাউনি নিদিবা, ও মোৰ কলিজাখন একেবাৰে বাকুত কুটাই যায়। লাজ নালাগে কটা।
এজামে মোৰ দুখৰ বাতৰি ঐ কোনে পাতি শুনিব শরীরত জুই জ্বলি ঐ হৃদয়ত বাণী সে ধান নিজে ধানে বনা নিজে পানি আনা ও নিজে খরি লরি কানিম বুলি তৰা ঘৰত লগাই দিলো মই গন্ধ গ'ল মা দেউতাই নিদিয়ে অ তৰা সদায় কৰো হুলস্থুল বতিকে পেৰা মাতত নোৱাৰো থাকিব ঘৰত তোমাক লৈ পলাই গুচি যাম তৰা মাই তুমি বাৰু আহিবা নে নাই অ তৰা মাই তুমি বাৰু আহিবা নে নাই ভাবি ভাবি অ তৰা বিছনা খোপৰ মূৰ কৈ শুইছিলো কোনে মাতিলেহি অ তৰা তুমি বুলি ভাবিলো ভাবি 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 অ ফুৰিছিলো মৰম তৰা মাই গুটি ওঠত চুমা খাই অ তৰা মাই গুটি ওঠত চুমা
পলা পলা পড়লো কি হল লুকাও সার হাত আইছে মালতী বাই অসুখ তাৰ মানে বেছি তৰা জাসন গেষ্ট ৰুমটো খুলি দে গৈ হ'ব বাইদেউ দিয়ক ছাৰ মই ধৰো ই চিচ মালতী বাই কি হ'ল তাইৰ অসুখ ভাল নোহোৱালৈকে কেইদিনমানে থাকিব তৰা মই তাইক ইয়ালে চিকিৎসাৰ কাৰণে লৈ আহিছোঁ হ'ব ছাৰ মই থাকোঁতে মালতী বাই একো অসুবিধা নহয় তেওঁ ভিতৰলৈ লৈ আহ শেৱালি তয়ো যা অঁ ধৰা মোৰ কাণতে ধৰা মানুহজনী সুস্থ হৈ উঠিব লাগে আপুনি যে এনেকৈ লৈ আহিল এই উপকাৰ ছাৰ মই কেতিয়াও নাপাহৰো হ'ব হ'ব সেইবিলাক বাৰু হ'ব এতিয়া আমি ডাক্তৰৰ তালৈ যাওঁ বোলা অঁ ছাৰ আহ আহ